নমস্কাৰ বিশেষ সংবাদৰ সৈতে ষ্টুডিঅ'ত মই সুশীল পাটোৱাৰী কভিড নাইণ্টিনৰ এই ভয়াৱহ দিনৰ মাজত অসম দেশৰ বহু ৰাজ্যৰ বাবে আদৰ্শ হোৱা উচিত এখন পিছপৰা ৰাজ্য বুলি বহুতে উপলঙা কৰা ৰাজ্যখন কিন্তু এই দুৰ্দিনত বহু ক্ষেত্ৰত উজ্বলি উঠিছে অন্ততঃ দেশবাসীক দেখুৱাই দিব পাৰিছে যে বিপদত ৰাজ্যখনত বাঘে ছাঘে একেলগে পানী খায় কৰোণা ত্ৰাস আৰম্ভ হোৱাৰ সময়ৰে পৰা ৰাজ্যত ৰাজনীতিৰ বোকাছতা খেলখন প্ৰায় নোহোৱা হৈছে ৰাজ্যৰ প্ৰতিটো ৰাজনৈতিক দলে এই বিপদৰ সময়ত ৰাইজৰ সন্মুখত থিয় দিছে প্ৰায় সকলো মন্ত্ৰী বিধায়কে দল মত নিৰ্বিশেষে দান বৰঙণিও আগবঢ়াইছে ৰাইজৰ বাবে ৰাজনৈতিক বিষয়সমূহ প্ৰতিটো ৰাজনৈতিক দলেই একাষৰীয়া কৰি ৰাখিছে আটাইতকৈ উল্লেখযোগ্য ভূমিকা লৈছে সাধাৰণ জনতাই যিয়ে যেনেকৈ পাৰে দুৰ্গতজনক সহায় কৰিছে দুৰ্গতজনৰ ওচৰত থিয় দিছে গুৰুত্বপূৰ্ণ কথা এয়ে যে চৰকাৰৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই আৰোগ্য নিধিলৈ চৰকাৰী চাকৰিয়ালৰ পৰা আৰম্ভ কৰি সাধাৰণ ব্যৱসায়লৈ যিয়ে যেনেকৈ পাৰে আৰ্থিক সহায় আগবঢ়াইছে ৰাইজৰ সঁহাৰি এনে পৰ্যায় পাইছেগৈ যে চৰকাৰে ক'বলৈ বাধ্য হৈছে যে হ'ব ইমান আৰু নালাগে নিশ্চয়কৈ এয়া এক অভূতপূৰ্ব পৰিৱেশ আৰোগ্য নিধিত জমা হোৱা ধন এশ কোটিৰ সীমা অতিক্ৰম কৰিলে এয়াই আমাৰ ৰাজ্যৰ একতা ৰাজনীতিৰ সময়ত ৰাজনীতি আৰু বিপদৰ সময়ত সকলো এক কিন্তু অসমতকৈ বহু আগবঢ়া বুলি নিজকে ভাবি থকা আমাৰ চুবুৰীয়া পশ্চিমবংগৰ পৰিৱেশ কিন্তু সুকীয়া পশ্চিমবংগত এতিয়া স্বাধীন ৰাষ্ট্ৰৰ পৰিৱেশ অৰ্থাৎ কেন্দ্ৰীয় চৰকাৰৰ নীতি নিৰ্দেশনাক অংগুস্থ দেখুৱাই নিজৰ মতত চলিছে ৰাজ্য কেন্দ্ৰই দিয়া নীতি নিৰ্দেশনা এতিয়া নামানে পশ্চিমবংগই কেন্দ্ৰত যিহেতু বিজেপিৰ চৰকাৰ আৰু ৰাজ্যত তৃণমূল কংগ্ৰেছৰ চৰকাৰ সেয়ে মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে কোনো কাৰণতে মানি নলয় কেন্দ্ৰৰ সিদ্ধান্ত দেশৰ কেইখনমান ৰাজ্যত কৰোণা ভাইৰাছক লৈ পৰিস্থিতি ভয়ংকৰ হোৱাৰ তথ্য লাভ কৰাৰ পাছত কেন্দ্ৰীয় চৰকাৰে সেইসমূহ ৰাজ্যলৈ একোটা পৰ্যবেক্ষকৰ দল পঠিওৱাৰ সিদ্ধান্ত লয় এনে ৰাজ্যসমূহ হ'ল ৰাজস্থান মধ্যপ্ৰদেশ মহাৰাষ্ট্ৰ পশ্চিমবংগ ডিজাষ্টাৰ মেনেজমেণ্ট এক্ট টু থাউজেণ্ড ফাইভৰ মতে কেন্দ্ৰই দেশৰ এনে বিপৰ্যয়ত কেন্দ্ৰীয় পৰ্যবেক্ষকৰ দল ৰাজ্যসমূহলৈ প্ৰেৰণ কৰিব পাৰে সেয়া কেন্দ্ৰীয় চৰকাৰৰ অধিকাৰৰ ভিতৰত পৰে বৰ্তমানৰ পৰিস্থিতিত কেন্দ্ৰীয় পৰ্যবেক্ষক দলে সেই নিৰ্দিষ্ট ৰাজ্যবোৰত উপস্থিত হৈ পৰ্যবেক্ষণ কৰিব লকডাউনৰ নীতি নিয়ম পালন হৈছে নে নাই অত্যাৱশ্যকীয় সামগ্ৰী ৰাইজে লাভ কৰিছে নে নাই আৰু কিদৰে চলিছে চিকিৎসা সেৱা চিকিৎসা সেৱাত কিবা বিভ্ৰাত আছে নেকি চিকিৎসা সেৱাত ক'ৰবাত ক্ৰুটি ৰৈ গৈছে নেকি এই সকলো দিশ পৰ্যালোচনা কৰে এই বিশেষ দলে আৰু দলটোৱে দাখিল কৰা প্ৰতিবেদন লাভ কৰাৰ পাছত কেন্দ্ৰই সেইসমূহ ৰাজ্যসমূহলৈ প্ৰ প্ৰয়োজনীয় সহায় আগবঢ়ায় সেইমতে বিভিন্ন ৰাজ্যত কেন্দ্ৰীয় পৰ্যবেক্ষক দল উপস্থিত হ'ল মহাৰাষ্ট্ৰ মধ্যপ্ৰদেশ ৰাজস্থানে কেন্দ্ৰীয় পৰ্যবেক্ষক দলক পাৰ্জ মানে সহায় কৰিলে কিন্তু বিতৰ্ক কৰি ভালপোৱা পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে কেন্দ্ৰীয় পৰ্যবেক্ষক দলক ৰাজ্যখনৰ পৰিস্থিতি অধ্যয়ন কৰাত বাধা আৰোপ কৰিলে নিজৰ অসন্তুষ্টি ব্যক্ত কৰি প্ৰধানমন্ত্ৰীলৈ পত্ৰ প্ৰেৰণ কৰিলে মমতা বেনাৰ্জীয়ে টুইটাৰতো মন্তব্য দিলে মুখ্যমন্ত্ৰীজনে আৰু কেৱল সিমানতে সীমাবদ্ধ নাথাকিল পশ্চিমবংগৰ মুখ্য সচিবৰ জৰিয়তে কেন্দ্ৰৰ সিদ্ধান্তৰ বিৰোধিতা কৰি সংবাদমেল অনুষ্ঠিত কৰিলে পশ্চিমবংগ চৰকাৰে এখন ৰাজ্যৰ মুখ্যমন্ত্ৰী হোৱাৰ সূত্ৰেই ৰাজ্যখনত তেওঁ যি ইচ্ছা তাকেই কৰিব সেয়া নিশ্চয় হ'ব নোৱাৰে কাৰণ কৰোণা ভাইৰাছৰ সন্ত্ৰাস কেৱল পশ্চিমবংগৰ ব্যক্তিগত সমস্যা নহয় পশ্চিমবংগৰ ভুলৰ ফল অসম ত্ৰিপুৰা সকলো চুবুৰীয়া ৰাজ্যই সহজতে ভুগিব লাগিব সেয়ে এনে বিপদৰ সময়ত ৰাজনীতি আগত হ'বই নোৱাৰে নিজৰ আত্মহংকাৰ ৰাজনীতিক উদ্দেশ্য আগত ৰাখিয়েই মমতা বেনাৰ্জীয়ে সমগ্ৰ ৰাজ্যৰ লগতে সমগ্ৰ দেশত বিপদত পেলোৱাৰ বাবে আগবাঢ়িছে যদি এই কৰণাৰ সন্ত্ৰাসৰ সময়ত পশ্চিমবংগই বিধি পথালি দিয়ে তেতিয়াহ'লে চুবুৰীয়া ৰাজ্যত তাৰ প্ৰভাৱ পৰাটো নিশ্চিত সেয়া আমি আশা কৰোঁ যে এই সময়ত অন্তত পশ্চিমবংগই অসমৰ পৰা কিছু শিকা ভাল বিপদত কিদৰে সাপে নেওলে একেলগে থাকিব পাৰে সেই কথা অসমৰ পৰা শিকা ভাল পশ্চিমবংগ চৰকাৰে ধন্যবাদ